আজির প্রথম খবর হয়েছে জুবিন গার্গৰ মন্তব্যৰ পিছতে প্ৰথমবাৰলৈ মুখ খুলিলে এজেপিৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে। আমি অসমৰ ৰাইজৰ ওচৰত দায়বদ্ধ, কোনো ব্যক্তি বিশেষৰ ওপৰত দায়বদ্ধ নহয়, এনেদৰে মন্তব্য কৰিছে লুৰিণজ্যোতি গগৈয়ে। আমাক ব্যক্তি বিশেষৰ চাৰ্টিফিকেটৰ দৰকাৰ নাই। কোনে মুকলিকৈ বেয়া কথা কোৱাৰ পৰিৱেশৰ সৃষ্টি কৰিছে সেয়া ৰাইজে দেখিছে। কা আন্দোলনৰ পিছত কোন বিজেপিৰ ৰাজনৈতিক দলাল হ'ল সেয়া ৰাইজে গম পাইছে। যি শব্দ বাক্য আমাৰ ক্ষেত্ৰত প্ৰয়োগ কৰা হৈছে তাক লৈ আমি বক্তব্য দিয়াটো উচিত নহয়। ইয়াৰ লগতে লুৰিণজ্যোতি গগৈয়ে কৈছে, মই দায়িত্ব লোৱাৰ দিনাই সেইজন মানুহে মোক ফোন কৰি শুভেচ্ছা জনাইছিল। মোক প্ৰতি নিশা 3:30 বজাত ফোন কৰি সাহস দিছিল সেইজন মানুহে। জুবিন গাৰ্গৰ মন্তব্যৰ পিছতে প্ৰথমবাৰলৈ মুখ খুলিলে এজেপিৰ সভাপতি লুৰিণজ্যোতি গগৈয়ে। জুবিন গাৰ্গৰ এই মন্তব্যৰ পিছত এজেপিৰ সভাপতি দুলু আহমেদৰ এক বিস্ফোৰক মন্তব্য। কোন শিল্পীয়ে বেমাৰৰ বাওদৰি ডিব্ৰুগড়ৰ পৰা গুৱাহাটীলৈ ব্যক্তিগত বিমানত বিজেপিৰ টকাৰে আহিছিল? হিমন্ত বিশ্ব শৰ্মাই চলাইছে জুবিন গাৰ্গক। জুবিন গাৰ্গৰ বিৰুদ্ধে 10টা বিস্ফোৰক মন্তব্য এজেপিৰ সভাপতি দুলু আহমেদৰ। জুবিন গাৰ্গ এজন সুবিধাবাদী দালাল শিল্পী বুলি মন্তব্য কৰিছে এজেপিৰ নেতাগৰাকীয়ে। 2টা টকাৰ বিনিময়ত এনে মন্তব্য কৰিব পাৰিছে জুবিন গাৰ্গে। অসমত একমাত্ৰ জুবিন গাৰ্গ হৈছে বিহু মঞ্চত অশ্লীল শব্দ ব্যৱহাৰ কৰা শিল্পী। জুবিন গাৰ্গক শীঘ্ৰে নিচামুক্ত কেন্দ্ৰত নিব লাগে। নিচামুক্ত কেন্দ্ৰৰ ঠিকনাও দিলে এজেপি নেতা দুলু আহমেদে। জুবিনক নিচামুক্ত কৰাৰ সম্পূৰ্ণ খৰচ বহন কৰিব অসম জাতীয় পৰিষদে। তেখেতৰ 140টা চৰিত্ৰ ক'বলৈ আমি বাধ্য হৈছোঁ, এনেদৰে মন্তব্য কৰিছে অসম জাতীয় পৰিষদৰ নেতা দুলু আহমেদে। জুবিন গাৰ্গৰ বিৰুদ্ধে এনেদৰে বিস্ফোৰক মন্তব্য প্ৰদান কৰিছে। আজিৰ শেষৰটো খবৰ হৈছে ৰাজ্যত কাঠফুলাৰ দৰে গঢ়ি উঠা একাংশ ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত চিকিৎসকৰ গাফিলতিৰ বাবে ৰোগীৰ কৰুণ মৃত্যুৰ ঘটনা অব্যাহত আছে। এইবাৰ নলবাৰীৰ সাৰথী নামৰ এখন ব্যক্তিগত খণ্ডৰ হাস্পাতালত এগৰাকী কলেজীয়া ছাত্ৰীৰ অকাল মৃত্যুৰ ঘটনাক লৈ উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। জানিব পৰা মতে ছাত্ৰীগৰাকী নলবাৰীৰ বগৰীহাট নিবাসী পাপন বৈশ্য আৰু নামনি বৈশ্যৰ একমাত্ৰ ছোৱালী আছিল। পৰিয়ালৰ লোকৰ অভিযোগ অনুসৰি হাস্পাতালত চিকিৎসালয়ৰ গাফিলতিৰ বাবে এনেদৰে অকাল মৃত্যুক আঁকোৱালি ল'ব লগা হৈছে ছোৱালীগৰাকীয়ে।